একাদশ শ্ৰেণীৰ পৰীক্ষা অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পৰীক্ষা আপোনালোকে সকলোৱে গম পায় যে তিনিখন পৰীক্ষা অনুষ্ঠিত হৈছিলে মানে তিনিটা ছাবজেক্টৰ তাৰপাছত পেপাৰ ফাদিল হোৱাৰ বাবে গোটেই বিষয়টো এটা পাক চক্ৰত সোমাই পৰিলে আৰু পৰীক্ষা অনুষ্ঠিত হ'বনে নহয় তাৰ ওপৰত সন্দিহান হৈ গ'ল কিয়নো মাজত আহি গ'ল পঞ্চায়ত নিৰ্বাচন পঞ্চায়ত নিৰ্বাচন আহি যোৱাৰ বাবে পৰীক্ষা কেতিয়া পাতিব এই বিষয় লৈ চেবায়ো কোনো সুদুত্তৰ পোৱা নাছিলে কিন্তু তাৰ মাজতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে কালি ফেচবুক লাইভত এটা ডাঙৰ ঘোষণা কৰিলে ঘোষণাটো অনুসৰি এতিয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন হ'ল এইবাৰ একাদশ শ্ৰেণীৰ আৰু পৰীক্ষা হ'বনে নহয় আৰু লগতে একাদশ শ্ৰেণীৰ পৰীক্ষা হ'লেও কেতিয়া হ'ব নে ট'টেলি নহয় আহক হিমন্ত বিশ্ব শৰ্মাদেৱে কোৱা কথাখিনি শুনি লওঁ তাৰ আগতে জনাই লওঁ এইবাৰ একাদশ শ্ৰেণীৰ পৰীক্ষা হোৱাৰ সম্ভাৱনা একেবাৰে নাই অলৰেডি মুখ্যমন্ত্ৰী মহোদয়ে ডিক্লেৰেশ্যন কৰি দিলে হাণ্ড্ৰেড পাৰ্চেণ্ট তৰ ভিতৰত ফাইভ পাৰ্চেণ্ট চেবাৰ ওচৰত আছে কিয়নো মুখ্যমন্ত্ৰী মহোদয়ে যেতিয়া এটা কথা কৈ দিয়ে তাৰপিছত আৰু বেলেগকৈ আকৌ ভবাৰ যুক্তি নাই এইবাৰ একাদশ শ্ৰেণীৰ পৰীক্ষা নোহোৱাতো একেবাৰে নাইণ্টি ফাইভ পাৰ্চেণ্ট কনফাৰ্ম হৈ গ'ল আৰু তাৰ মাজত সোমাই আছে কিছুদিনৰ পিছতে চেবাই ঘোষণা কৰিব আহক হিমন্ত বিশ্ব শৰ্মাদেৱে কি কথা কৈছিলে আৰু সকলোখিনি একাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীক মুখ্যমন্ত্ৰী মহোদয়ে কোৱা অনুসৰি যিহেতু ফাইনেল যিটো পৰীক্ষা যিটো আমাৰ দ্বিতীয় বৰ্ষ পৰীক্ষা উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষ পৰীক্ষা অৰ্থাৎ এইচ এছ ছেকেণ্ড ইয়েৰ যিটো ফাইনেল পৰীক্ষা সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা সেইবাবে সেই পৰীক্ষাটোত অৱতীৰ্ণ হ'বৰ কাৰণে প্ৰতিজন এইচ এছ ফাৰ্ষ্ট ইয়েৰ এপিয়াৰিং কেণ্ডিডেট যিখিনিয়ে উচ্চতম মাধ্যমিক প্ৰথম বৰ্ষ পৰীক্ষা দিছিলে লাখ এই সকলোখিনিকে আৰু এইচ এছ ফাইনেল পৰীক্ষাৰ বাবে প্ৰিপেয়াৰচনৰ কাৰণে এইটো কৰা হৈছে বুলি মুখ্যমন্ত্ৰী মহোদয়ে ফেচবুক লাইভত জানিবলৈ দিছে আহক আমি ফেচবুক লাইভটো চাই লওঁ তেওঁ কি কৈছিলে একদম মূল কথাকেইটা আমি লৈ আহিছো আপোনালোকৰ কাৰণে তিনিখন পৰীক্ষাৰ যি প্ৰশ্নকাকত ফাদিল হৈছিল তাৰো আমি পৰীক্ষা পাতিব লাগিব পৰহি দিনাখন মই ঊনত্ৰিছ তাৰিখে মই দুদনৈত গৈছিলোঁ দুদ নৈত এগৰাকী ছাত্ৰীয়ে মোৰ ওচৰত আহি ক'লে যে মামা উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ বাবে প্ৰস্তুতি হোৱাৰ সময় এতিয়া যদি আমি একাদশমান শ্ৰেণীৰ পৰীক্ষাটোলৈ চিন্তা কৰি থাকোঁ আমাৰ হায়াৰ ছেকেণ্ডেৰী দিবৰ বাবে আমি মাত্ৰ আঠ মাহমানেহে পাম এই পৰীক্ষাটো নপতাকৈ থাকিব এই বছৰ নোৱাৰি নেকি মই ভাবোঁ যে আমি চেবাই এই দিশটো বিবেচনা কৰিব লাগে যিয়ে নহওক কিয় তিনিটা দুখন বা তিনিখন প্ৰশ্ন কাকত বাকী ৰৈ গৈছে আৰু পৰীক্ষাটো যদি এপ্ৰিলৰ শেষত বা মেত আমি অনুষ্ঠিত কৰোঁ ল'ৰা ছোৱালীবিলাকো টেনশ্যনত থাকিব আৰু তেওঁলোকে দ্বাদশমান শ্ৰেণীৰ বাবে নিজক প্ৰস্তুতিও কৰিব নোৱাৰিব মই ভাবোঁ যে একাদশৰ পৰা দ্বাদশ শ্ৰেণীৰ পৰীক্ষাটো যিহেতু পাছ আৰু ফেইল নাই সেইবাবে ছেবাই এই বছৰ বাকী ৰৈ যোৱা প্ৰশ্ন কাকতখিনিৰ ওপৰত পৰীক্ষা নাপাতিলেও হ'ব অহা বছৰ আমি একাদশমান শ্ৰেণীৰ পৰীক্ষাটো কেনেকৈ কঠোৰভাৱে নিয়ন্ত্ৰিতভাৱে পাতিব পাৰোঁ তাৰ বিষয়ে আমি আলোচনা কৰিম আৰু যিসকলে প্ৰশ্ন কাকত ফাদিল কৰিলে তেওঁলোককো আমি কঠোৰ শাস্তি বিহিম ইয়াৰ পৰা এটা কথা স্পষ্ট যে আৰু একাদশ শ্ৰেণীৰ পৰীক্ষা নহয় সেইবাবে একাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীসকলৰ বাবে সুখবৰ বুলিয়ে কৈছোঁ তেওঁলোকে এতিয়া দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ বাবে প্ৰিপেৰেশ্যন কৰক আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে পুনৰবাৰ কৈছোঁ লাইক আৰু কমেণ্ট কৰিব আৰু নতুনসকলে যিসকলে নতুন আহিছে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ একদম অতি প্ৰতি খোজতে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অতি সোনকালে পাবৰ বাবে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব ধন্যবাদ আকৌ পুনৰবাৰ নেক্সট ভিডিঅ'ত লগ পাম